ডিমৰিয়াত সমাগত লোকসভা নিৰ্বাচনৰ বিজেপিৰ গুৱাহাটী সমষ্টিৰ মনোনীত প্ৰাৰ্থী বিজুলী কলিতা মেধি। ক্ষেত্ৰীৰ ঐতিহাসিক মা কামাখ্যা দেৱালয়ত সেৱা লৈ বজালে নিৰ্বাচনী ৰণডংকা। গুৱাহাটী সমষ্টিত প্ৰাৰ্থিত্ব লাভ কৰি প্ৰথমবাৰৰ বাবে ডিমৰিয়া মণ্ডলৰ এক কাৰ্যকৰ্তা সন্মিলনত অংশগ্ৰহণ কৰি আৰম্ভ কৰিলে নিৰ্বাচনী প্ৰচাৰ। সাংবাদিকৰে হোৱা বাৰ্তালাপত প্ৰাৰ্থীগৰাকীয়ে বৰ্তমানৰ সাংসদ কুইন উজা সন্দৰ্ভত বিশেষ মন্তব্য দিয়াৰ পৰা বিৰত থাকি গুৱাহাটী সমষ্টিত বিৰোধী বুলিবলৈ মোৰ বিশেষ কোনো নাই বুলিও তাৎপৰ্যপূৰ্ণ মন্তব্য আগবঢ়ায়। এইটো মই মূল বিৰোধী বুলি পেলাই আপোনালোকে এতিয়া গৈ থাকিব মোৰ লগে লগে, গতিকে আপোনালোকে গম পায়েই থাকিব। গতিকে মই ভাবোঁ যে মোৰ ফালৰ পৰা মই কোৱাৰ মানে মই ক'লে তেনেকুৱাকৈ একো নাই, গতিকে আপোনালোকে নিজে দেখিব। জিলা জিলা গৈছোঁ আৰু আমাৰ মণ্ডল পৰ্যায়লৈকে আমি গৈ আমাৰ কাৰ্যকৰ্তাসকলৰ লগত মত বিনিময় কৰিছোঁ। ইতিমধ্যে আমি ছাউথ কামৰূপ জিলা আৰু গোৱালপাৰা জিলা আমি কৰিলোঁ আৰু আজি আমি আমাৰ হোম ডিষ্ট্ৰিক্ট আমাৰ গুৱাহাটীৰ এই মণ্ডলৰ পৰা আমি আৰম্ভ কৰিছোঁ। প্ৰাৰ্থীগৰাকীৰ এই কাৰ্যসূচীত বিজেপি জিলা, ৰাজ্যিক আৰু মণ্ডল পৰ্যায়ৰ কেইবাগৰাকীও বিষয়ববীয়াই সহযোগিতা আগবঢ়ায়। যোৰহাটৰ পৰা মৌচম বৈশ্য ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট। ডিমৰিয়াত সমাগত লোকসভা নিৰ্বাচনৰ বিজেপিৰ গুৱাহাটী সমষ্টিৰ মনোনীত প্ৰাৰ্থী বিজুলী কলিতা মেধি। ক্ষেত্ৰীৰ ঐতিহাসিক মা কামাখ্যা দেৱালয়ত সেৱা লৈ বজালে নিৰ্বাচনী ৰণডংকা। গুৱাহাটী সমষ্টিত প্ৰাৰ্থিত্ব লাভ কৰি প্ৰথমবাৰৰ বাবে ডিমৰিয়া মণ্ডলৰ এক কাৰ্যকৰ্তা সন্মিলনত অংশগ্ৰহণ কৰি আৰম্ভ কৰিলে নিৰ্বাচনী প্ৰচাৰ। সাংবাদিকৰে হোৱা বাৰ্তালাপত প্ৰাৰ্থীগৰাকীয়ে বৰ্তমানৰ সাংসদ কুইন উজা সন্দৰ্ভত বিশেষ মন্তব্য দিয়াৰ পৰা বিৰত থাকি গুৱাহাটী সমষ্টিত বিৰোধী বুলিবলৈ মোৰ বিশেষ কোনো নাই বুলিও তাৎপৰ্যপূৰ্ণ মন্তব্য আগবঢ়ায়। এইটো মই মূল বিৰোধী বুলি পেলাই আপোনালোকে এতিয়া গৈ থাকিব মোৰ লগে লগে, গতিকে আপোনালোকে গম পায়েই থাকিব। গতিকে মই ভাবোঁ যে মোৰ ফালৰ পৰা মই কোৱাৰ মানে মই ক'লে তেনেকুৱাকৈ একো নাই, গতিকে আপোনালোকে নিজে দেখিব। জিলা জিলা গৈছোঁ আৰু আমাৰ মণ্ডল পৰ্যায়লৈকে আমি গৈ আমাৰ কাৰ্যকৰ্তাসকলৰ লগত মত বিনিময় কৰিছোঁ। ইতিমধ্যে আমি ছাউথ কামৰূপ জিলা আৰু গোৱালপাৰা জিলা আমি কৰিলোঁ আৰু আজি আমি আমাৰ হোম ডিষ্ট্ৰিক্ট আমাৰ গুৱাহাটীৰ এই মণ্ডলৰ পৰা আমি আৰম্ভ কৰিছোঁ। প্ৰাৰ্থীগৰাকীৰ এই কাৰ্যসূচীত বিজেপি জিলা, ৰাজ্যিক আৰু মণ্ডল পৰ্যায়ৰ কেইবাগৰাকীও বিষয়ববীয়াই সহযোগিতা আগবঢ়ায়। যোৰহাটৰ পৰা মৌচম বৈশ্য ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট।